একটু দেখাই না পালো আমি নাছিলো থাকা হয়তো মানুষ নাপাছিলোয়ে হয় চাকে এটা কেন মই কৰো আপোনালো মই না ম হককে মানে সবকে পাবলে খুনাবলে গোটেই সব দৌৰি আছে মানুহ মানুহ সবাই দেখি অৱস্থাটো বেয়া তেওঁলোক এতিয়া আছিলে তাতো আছিলে মানে ঘৰলৈ মাতি আছে তাত আছিলে কাম কৰি আছিলে তেওঁ নাজানে অৱস্থা আহি দগৰি কান্দিছে আমিনো কি কৰিম খালি দুখত সহায় কৰি দিছোঁ নষ্ট বহু নষ্ট নষ্ট মানে একে বিক্ষত নষ্ট আছে ৰাতি হ'লে দেখি লোহেঁতেন ল'ৰা ছোৱালী মৰিলেহেঁতেন মানুহ সমস্ত বস্তু আমি নাপালোঁহেঁতেন এইটো বহুত দিনৰ পুৰণা গছ হাৱাও মাৰিছিলে আবেলি হাৱা কিন্তু মাৰিছিল ভালকৈ আগতেও মাৰিছে তেনেকুৱা হোৱা নাই আজিতো হঠাৎ এনেকুৱা হ'ব বুলি আমি ভবাও নাছিলোঁ কাৰণ ভাগ্যক্ৰমে মানুহখিনিও ঘৰ নাছিলে নথকাত মানে প্ৰাণটো বাচিল আৰু গোটেইখিনি কিন্তু ঘৰটোতো গোটেইখিনি ধ্বংস হৈ গ'ল এতিয়া থাকিব পৰা পৰ্যায়ত নাই আৰু যে এটা সিহঁতে কিবা কৰি যে ৰিপেয়াৰিং কৰিব সেইটোতো সিহঁতৰ কোনো সমৰ্থ নাই মুনমুনি ডেকা তাৰ হাজবেণ্ড আজি 3 বছৰ হৈ গ'ল ঢুকুৱা 3-4 বছৰ হ'ল আৰু ঢুকুৱা কাৰণ ল'ৰাটো বেকাৰ পঢ়ি শুনি বেকাৰ আছে ছোৱালীজনীও বিয়া দিছিলে আহি ঘৰতে হাজিৰাহে কৰে ৰাইজে যদি অলপ সহায় সহযোগ কৰে চৰকাৰক যদি অলপ সহায় সহযোগ কৰে তাৰ অলপ সুবিধা হ'ব থকা ঘৰটোৱে বৰ্তমান থাকিব তাই ক'ত